নমস্কার মহাপতর স্বতন্ত্র অধ্যায়ে স্বাগত শান্তি শান্তিভূষণ আজ মহপঞ্চায়তর প্রসঙ্গ রয়েছে গাঁ আখড়া পঞ্চায়েতের নির্বাচন সরি এবারে ভোট গণতি চালছি আজ দ্বিতীয় দিন কাল ভোট গণতি হব গতকাল তিনশো পনেরো গণতি হয়েছিল আজি তিনশো সাত বর্তমান যা ফলাফল আসি বর্তমান সুদ্ধা আঠশো একাবনর যে ফলাফল আসি সে বিজেডি আপনার দেখ চিত্র পাঁচশো একাবন আগুয়া বিজেডি বিজেপি একত্রিশ এবং কংগ্রেস একত্রিশ এটি ফলাফল বর্তমান সুদ্ধা আসিছি এবং মধ্যে ফলাফল আসব আজি মহা আমি আলোচনা করা যে গাঁরে যে আখড়া হল আমি আখড়া এগুলো কুছু যে এ নির্বাচন অনেক অভিযোগ হয়েছি যে হিংসা হয়েছি তো নির্বাচন তো গণতন্ত্র পর্ব কিন্তু এখানে হিংসা অধিক হল অভিযোগ হলো সেইপা আমি কৌছি যে ইয়ে হচ্ছে গাঁর আখড়া ইয়ে নির্বাচন আখড়া ইয়ে আগুক কণ সঙ্কেত দেব কেউ দলপ কঙ্কেত সংকেত দেব হাৰ জিত সমীক্ষাটো সমস্তে কৰিব কিন্তু সংকেত কণ ৰ আমাৰ মহাপায়ত আজি যি মানে আমাৰ অতিথি আমাৰ যোড়ি হৈছিল মই সেই পৰিচয় কৰি দে আজি মোৰ ডাণপটু দিন দাস অহা কংগ্ৰেছৰ মুখপাত্ৰ প্ৰসন্ন পাৰচাণী অহা বিজেডি বৰিষ্ঠ উপসভাপতি পাখু সুৰজ বিস্বাল অহা যদি বিজেপি অ বি চি মোৰ্চাৰ ৰাজ্য সভাপতি আম সৈতে যোড়ি হ'ব অক্ষয় চাহু বৰিষ্ঠাদিক মুস্ত স্বাগত কৰু মহ প্ৰথমে কিছু ফলাফল উপ নজৰ পকা জিলা প্ৰশাসন ফলাফল কথা মই যি ক'লি আপোনালোক আপোনাৰ দেখোন এই যি ছোড় ফলাফল বৰ্তমান সুদ্ধা আছে এই ছয় কোডিয়া আঠশ একান ভিত আচন কালি তণতি হ'ব চৰব কিন্তু বৰ্তমান সুদ্ধা এবাদা পাঁচশ একান আসনৰে বিজেপি আগেৰে অঁ বিজেপি একতি কংগ্ৰেছ একতিশ আৰু অদৰ্শ খা সাতোটি আসন যায় আমি আলোচনা কৰি সুৰত আপোনালোক এই যে ফলাফল এবাৰ আপোনাৰ কেমি সমীক্ষা কৰো আপোনাৰ গণমাধ্যমক কথা কৈছিল আজি মানে অনেক কথা কৈছে মু কথা পচাৰি চাহুন এব যি ফলাফল আপোনাৰ দেখুচোন আচন কালি ফলাফল মিছিলে বিজেপি নিজ শক্তি কেমি আকন কৰো গত কালি ঠু আজি ভিতৰত মই কেৱল গোটেই কথা এডিছ নকৰিব মই কালি ঠু আজি ভিতৰত যি আম আদমী যাংক সাধাৰণ লোক ভেটি মানে নিৰপেক্ষ অতি সাধাৰণ পলিটিকা আটাচমেণ্ট যাৰ নাই ସେଭଳି ଲୋକଙ୍କ ମନ୍ତବ୍ୟ ମଧ୍ୟ ମୋତେ ଆଶ୍ଚର୍ଯ୍ୟାନ୍ୱିତ କରିଛି ଆଚ୍ଛା ଯେ ପଲିଟିକାଲ ପାର୍ଟି ରାଜନୈତିକ ବିଶେଷଜ୍ଞ ବିଶ୍ଳେଷକ ଏମାନଙ୍କ ସମୀକ୍ଷା ଠୁ ମୁଁ ସାଧାରଣ ଲୋକ ଯେ ଭୋଟ୍ ଦେଇଛି ତା କଥା କହୁଛି ସେ କହୁଛି ଆଜ୍ଞା ଆମେ ଆମ ଗାଁରେ ଆମ ଅଞ୍ଚଳ ତ ଆମେ ଏମିତି ଖରାପ ଭାବିନଥିଲୁ আমি তাম গা সমিছোঁ ভোট মানে সি যেতিয়া আকৌ ভাবু এমি কেমি হ'ল সেই আশ্চৰ্য প্ৰকট কৰাৰ আমি যেতিয়া আশ্চৰ্য কৰি ফলফল ভোট এটা অধিকা কৰিছে বিজেডিকি কৰিছে আচ্ছা কাৰণ বিজেডি যেতিয়া প্ৰথমে কৈছিল যে আমি ছিকে অধিক এমি কওঁ কালি ঠাই স্বৰপুণি বদলি নাথাকে কওঁ তুমি তাক সেই ভাবি নহ'ব আচ্ছা অধিক যিবি নে কাহি হে কেতি হ'ল যা ত ৰেজল হ'ল আমুক গ্ৰহণ কৰিব পাৰিব জনসাধাৰণৰ মত কন্মান দ'ব পাৰিব ଏବେ ପ୍ରଶ୍ନ ଉଠୁଛି ଆମେ କେମିତି ଗ୍ରହଣ କରିବା ରାଜନୈତିକ ଦଳ ଭାବରେ ବିଜୁ ଜନତା ଦଳକୁ ଲୋକମାନେ ଦୀର୍ଘଦିନ ହେଲା ଶାସକ ଦଳର ଦାୟିତ୍ୱ ଦେଇଛନ୍ତି ଆମକୁ କିଛି ଦିନ ବିରୋଧୀ ଦଳ ଆଉ ଏବେ କିଛି ଦିନ ହେଲା ମୁଖ୍ୟ ବିରୋଧୀ ଦଳର ଦାୟିତ୍ୱ ଦେଇଛନ୍ତି ଆଚ୍ଛା ଯେଉଁ ଯେଉଁ ପ୍ରସଙ୍ଗ ଜନସାଧାରଣଙ୍କ ସ୍ୱାର୍ଥ ସହିତ ଜଡ଼ିତ ଆମେ ଆମ ସାଧ୍ୟ ମୋତେ ଚେଷ୍ଟା କରିଛୁ ସେ ପ୍ରସଙ୍ଗରେ ସରକାରଙ୍କୁ ଏକ୍ସପୋଜ କରିବା ପାଇଁ ଜନତାଙ୍କ ସ୍ୱାର୍ଥ ହାସଲ କରିବା ପାଇଁ বিশেষ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যৰব কল্যাণ যোজনা প্ৰথম প্ৰধানমন্ত্ৰী দেশৰে দেশৰে প্ৰথম প্ৰধানমন্ত্ৰী স্বাধীনতা পৰে যিয়ে প্ৰতী গাঁৱৰে প্ৰতীঘৰে পি গজুৰি বতী ছাত ঘৰ মুঠতে ছাতটিয়ে পাইখানাটি সৰ্বনিম্ন কথা যা মৌলিক আৱশ্যকতা চিন্তা কলে পঠাইলে পইচা তাহ কাৰ্যা কি নাই তাক যোগ্য লোক পাইলে কি নাই এই সম্পৰ্কৰে মই অনত তাক ফল'প কৰিছোঁ মানে মোৰ প্ৰশ্ন প্ৰথমে ছিল যে ই ফলাফল এতিয়া বিজেপিৰ যি শক্তি মানে দ্বিতীয় বিৰোধী দল দ্বিতীয় স্থানত যে গ'ল এব বিজেপি আকৌ কৰিছে যে ইয়ে সমস্ত আশ্চৰ্য কৰিছে ভোটৰূ আশ্চৰ্য কল আপোনাক আশ্চৰ্য কলা বিজেপি আশ্চৰ্য কল সম আশ্চৰ্য কৰিছে এয়া সন্দেহ নাই ঠিক আছে মই আচিবি আপোনাৰ দিন সব ইয়ে আপোনাৰ এয়া আশা কৰু যে কংগ্ৰেছৰ ফলাফল এমি হ'ব ন আপোনাক মই আশ্চৰ্য কৰিছে নাই দেখোন কংগ্ৰেছৰ ফলাফল যেতিকে হৈছিল মইতো আমি নিশ্চয় কিছু পৰিমাণৰ আমি সহমত নু আমি আমাৰ শব্দ ব্যৱহাৰ কৰিব

মেকানিজম এতিয়া ইলেকশ্যন ইঞ্জিনিয়ৰি যায় যা ৰেজল্ট আছিলে আপোনাৰ কৈছে এই প্ৰথম কংগ্ৰেছ তৰফৰ যে এই জিছ মেকানিজম আগতে নিশ্চয় কথা পলিটিকেল নহয় যিমান আপোনাৰ আশা ক'লা নিশ্চয় কংগ্ৰেছ অধিক হিচাপে এতিয়া বৰ্তমান সুধা আছিল এতিয়া ছো আপোনাৰ বতীশ আপোনাৰ এই ছয় কোঁৱৰ বৰ্তমান সুদ্ধা যেতিয়া আছিল আচন কালি পুনি দুইশ তিৰিছ আসন অঁ এই ছো ভিত কংগ্ৰেছ কেতিয়া আশা কৰাৰ নিশ্চয় আমি আশা কৰোঁ অধিকা সংখ্যাৰে কৰিব সংখ্যা আপোনাৰ সংখ্যা কথা কৈ হ'ব নেকি আমি ধন্যবাদ দৌচু কংগ্ৰেছৰ কৰ্মীক এতিয়া দুৰ্দিন সত্তে এতিয়া এই ভৰিয়া পাৰ্থিতি সত্তে মানে লৈছিল আৰু কৰিজল্ট দিম ছয় অতি কমৰে কেতেই কেতিয়াবা শুনতো আমাৰ

মু আপনার পচারি যে আশানুরপ ফল নু আপন কে হ্যাঁ আশান রূপ নোহে আপনার কে আশা হচ্ছে ছশো ছশো আপনার লোক হসবে নাই আচ্ছা আশা ঠিক আছে বিজেপি আশ্চর্য কলা কিন্তু কংগ্রেস কোচি ছা আটশো কিন্তু আপনার বর্তমান এই স্ক্রিনে আসছে আপনার বিজেপি পাঁচশো অনচাশ

নেতো বঢ়িয়া কোলাকো তুমি কিখু কঢ়িয়াই নাই ৰাজনীত আমি ରାଜନୀତି କୋଉଟା ମାନେ ଉପରେ ସମସ୍ତେ କୋଳା କୋଳି ହେଇ ଅଛନ୍ତି ଭଲରେ ଅଛନ୍ତି ସମୃଦ୍ଧ କରିବା ପାଇଁ ଆପଣଙ୍କର ଯୋଉ ଅଗ୍ରଗଣ୍ୟ ଭୂମିକା ନବୀନ ପଟ୍ଟନାୟକ ନେଇଛନ୍ତି

বিজেডি উষু বিবাদ আপোনালোক কথাৰে নিজৰ কণ্ট্ৰা কৈছে এই বিৰোধ নাই আগৰু কেন্দ্ৰ বিৰোধী আপোনাৰ ক'ত কৰোঁ কিন্তু পোন্ধৰ কোনে দিন তলে আমি দেখিছোঁ এফ চি আই আপোনাৰ দল যায়কি বচিলা অভিযোগ কলে যে আমাৰ উষুনা চাউল কেন্দ্ৰ কি আমাক অৱহেলা কৰোঁ আমাৰ এটা বাকী অঁ এফ চি আই দৌ নাই ইয়ে সত না নাই নাই খাবলৈ ক'ত খাণি এই ইলেকশ্যন যোগাই নীৰৱ অত অক্ষু প্ৰশ্ন আপোনাৰ ইয়া নীৰৱ ৰে দুইটি কথা সেই ক'লে যে উপৰে কোলাকো তই কাই হ'ল আও গোটেই ইণ্ডিকেটৰ দে মোদী নবীনক প্ৰশংসা কলে সেই বিজেপি বঢ়িলা সিধা নকয়ে বুলি কয় নাই নিশ্চিত ভাৱে মোদী যে প্ৰশংসা কলে যদি দিন প্ৰশংসা কলে সেইদিন বিপিছিল মানে বিজে ডি নিশ্চিতভাৱে বহুত প্লছ হ'ব আৰু চ' কেছ কৰো जे सड़क पर्लमेन्ट भित्र प्रशंसा गर्छ नवीन पट्टनायक निर्वाचन विजेपि प्रसंग प्रसङ्ग प्रसंग कला तार निश्चित भावना इम्प्याक्ट अहिले केही अवज्ञा गरिपार নিশ্চিত ভাবে এটা যেকোন লোক আপনার পচার রাজনীতি সামান্য রুচি রকুয়া লোক সেদিন কি বিজেপি রে পরে কথা প্রত্যক্ষে কথা হুম প্রাইভেটো কনফেস মানে গোটে কারণ কারণ অনেক অ্যাঁ তার অনেক কারণ দিন চর্চা হচ্ছে किंतु ए जो फळाफळा नेकिरी आउदो जो माने प्रकुत हिसाब निकाल रखुतीबा आश्चर्यजनुत नुहे अच्छा काहे के आश्चर्यजनुत नुहे देखंतो বিজেপির খারাপ প্রদর্শন জারি রয়েছে অনেক দিন দুই হাজার সতেরো পরনৈশে খারাপ প্রদর্শন কিন্তু আমি টেলিভিজন আলোচনা করুছি দুই হাজার সতেরো ভালো কেলা দিই হাজার উনৈশে ভালো কেলা দিই হাজার উনৈশে হাজার ঠার খারাপ অনেক লোক বি স্বীকার করছেন দুই হাজার সতেরোের আপনার যদি আমার ক্রিকেটিং ল্যাঙ্গুয়েজের দেখবে স্কোং রেট স্ট্রাইক রেট কে বল কত রন করছেন চৌত্রিশ প্রত হার রন সংগ্রহ বিজেপি सेटा आपन कर 2019 रे 16 प्रतिशत को खसी स्ट्राइक रेट अर्थात सीट कंटेस्टेड एंड सीट ओन सेटे आपन कर जदि तार परफॉर्मेंस लेवल टा को बजाय रखी तंता ता बोले 50 टी आसन जितता त अनुन्न था

তিৰিছ হাজাৰ পাই তিনিটা চিট পাই আঞ্জাব আপোনাৰ অ'ট কম পাই শিমি অকাটা অধিকা পাই আপোনাৰ গাভাকৰ ভৰি দিন আপোনাৰ দল হাৰুবিলাক আমাৰ ৰাজনীতিৰে সেই খেল চলিব নেকি আপোনাৰ অনালে

উশ ৰে নিৰ্চন হৈ বিজেপি আছিলে শেহ মোৰ তথ্য যদি ঠিক থাকে উনৈশ ৰে যি নিৰ্বাচন হৈছিলে মানে তেইশটি আসন পাই পরবর্তী অবস্থা গোটে হরাইলে বা হরাইলে শহে তেত্রিশটা আসন জেলা পড়ত আসন লিড লাট দেখুন দুই হাজার কংগ্রেস তার ষাটিয়ে আসন লাউনটা জেলা পড়দ সিট রে লিড যদি বিজেপি তার কোর্স কেকশন করে সে কোরেটিভ মেজরস নেই আরে আমি তো দুইশো সতানবে জল দুই হাজার সতেরো ଦି ହଜାର ଉଣେଇଶରେ ଯେତେବେଳେ ଆମେ ବିଧାନସଭା ଜିତୁଛୁ ଯଦି ଜିଲ୍ଲା ପରିଷଦ ମଣ୍ଡଳୀ ଗୁଡାକ ଆମେ ଦେଖୁଛୁ ମାତ୍ର ଶହେ ତେତିଶ ଟା ରହିଛି ଏତେ ସବୁ ତଥ୍ୟ ଦେଇକି ଆପଣ କହିବାର ଉଦ୍ଦେଶ୍ୟ ହଉଛି ଆଶ୍ଚର୍ଯ୍ୟ କରିନାହିଁ ଦେଖନ୍ତୁ ଆଜି ଦେଖନ୍ତୁ ତାଙ୍କର ଥିଲା ସେମାନେ ଲିଡ୍ କରୁଥିଲେ ପାଖାପାଖି ଛଅଶହ ଅଣଚାଶଟି ସିଟରେ

পৰিৱৰ্তিত অৱস্থাৰে অক্ষয় বাবু যদি বুদ্ধিজীৱী বা বিচ্লেষক অ কথা পাৰি নগুক প্ৰেডিক্ট কৰিল পাৰ্টি কথা কওঁ নে যে এমি বিজেডি হ'ব আৰু বিজেপি

নেতৃত্ব আমি ৰাজ্যৰ সমস্যা লৰা পূৰা তুলনা কৰা দেখি থাকে গত কালি ভিতৰত বিজেপুৰ বিজেডি হাৰু উল্লেখনীয় ভাৱে দুইটা চিট ৰে মানে বিজেপুৰ যি মুখ্যমন্ত্ৰী প্ৰতিদ্বন্দ্বিতা দিদীৰা যিটো পুনি আপোনাক কো দৃষ্টি বিচাৰ কৰো আমি কোনো গোটেই স্বতন্ত্ৰ কিছু কৰি দিলো কি বাকী যদি

ঠিক আছে মু আপনার পাখি আসবি যে অনেক আমার সহ লোক মানে অনেক এনে যদিও সহর ভোটর ইয়ে গাঁ গাঁ রবি এমন যাই ভোট দিবে মু ভোট আপনার ভিতর জানা চাইথরক ভোট দিচ্ছেন বা গাঁ কু যাইলে দেখি যে নির্বাচন মাহল দেখছেন হাত টেকনুঁ কে কেবে মধ্যে রেজল্ট আশ্চর্য করছে কি কাহু আশ্চর্য করছে আপনার এই রেজল্ট আশ্চর্য করছে যদি কী আশ্চর্য করছে যদি আশ্চর্য করে না তাহলে আপনার ভাবছিলেন এয়া হব যে বিজেপি কংগ্রেস বতিশ সীমিত রহবে বর্তমান সুদ্ধা কারণ কালকে আছে দুশো তিরিশ বড়ি আসে বড়বে এটা আমার যে পঞ্চায়েত নির্বাচন যেলা তো এটা কিছু আশ্চর্য ঘরে ঘরে টঙ্কা বাটিছে না মহিলা গ্রুপ গড়া না

বিধানসভার কিছু তো হুয়ে না ভাষণরে খালি উছুলে ঘর গরিব ঝাড়ের হাত বতুরাই কন করব এটা প্রসন্নপাশা এমএলএ লাগে এবং এবার বি কুচি ধন্যবাদ দৌচি কাহকু যে মোদিজি গণতন্ত্র কু দৃঢ় করবা ସେ ନବୀନ ପଟ୍ଟନାୟକକୁ ସମର୍ଥନ କରୁଛନ୍ତି ଏଇଟା ଭଲ ଦିଗ ପ୍ରଧାନମନ୍ତ୍ରୀଙ୍କର ସବୁ ରାଜ୍ୟ ତେଣୁ ଡେମୋକ୍ରେସିକୁ ବିଶ୍ୱାସ କରୁଥିବା ଲୋକମାନେ ନିଶ୍ଚୟ ମୋ କଥାକୁ ସମର୍ଥନ କରିବେ ତାହେଲେ ରାଜନୀତିରେ ରଣନୀତି ଅପେକ୍ଷା ରଣନୀତି ଯେମିତି ଦରକାର ରଣକୌଶଳ ସେମିତି ଦରକାର ଯୁଦ୍ଧ ଜିତିବା ପାଇଁ

কথাৰে প্ৰকাশ কৰ আপোনাৰ মন্ত্ৰী অ পাৰ্টি অলপ নিহে এই প্ৰসংগ উঠি টকা বণ্টা যাওঁ হিংসা কাণ্ড হ'ল

ଦୃଷ୍ଟିରୁ ବି ଆମେ କହୁଛୁ ଗୋଟେ ସାଧାରଣ ଜନତା ହିସାବରେ ବି କହୁଛୁ ଗୋଟେ ନିହାତି ମୋର ଛାତ୍ରୀ ହିସାବରେ ମୁଁ କହୁଛି କି ଯେଉଁ ଟଙ୍କାର କଥା ଆପଣ ଉଠାଉଛନ୍ତି ନିର୍ବାଚନ ପରେ ସର୍ବ ସବୁ ଦଳ ସେ ଗୋଟିଏ ପ୍ରସଙ୍ଗ କି ଟଙ୍କା ତାଙ୍କ ଦଳରେ ବି ଟଙ୍କା ବଣ୍ଟା ହେଉଛି ଆଙ୍କ ଦଳ ଟଙ୍କା ବଣ୍ଟା ହେଉଛି ସବୁ ଦଳରେ ଟଙ୍କା ବଣ୍ଟାଯାଉଛି କିନ୍ତୁ ମୋର ଗୋଟେ ଛାତ୍ରୀ ହିସାବରେ ସାର୍ ସୁରେଶ ସାଙ୍ଗ ମୋର ପ୍ରଶ୍ନ ରହିବ କି ଯେତେବେଳେ ବିଜେପି उज्ज्वला उज्वला योजने उत्तरप्रदेश सरकार गठन करपे ओडीशे काहीकेपूनाही आऊन त्यां शासक दळर नेता मंत्री मे उच्च जोड उच्चवर्गर नेता मंत्री माने। से कुंदुली पीडिता केस होऊ की परी केस हुत की ममिता मेहर केस हुतो समस्ते संपृक्त फिर भी आम महिला हाथ हाते टाका धरुची महिला भोटर संख्या अधिक आज परिशेष रेजेडी शासक दळ ही विजय मुकुट परिधान करु

উত্তৰ দিব উচিত প্ৰকৃতিৰে ই হ'ল অধিক সমীচীন বৰ্তমান পৰিস্থিতিৰে তোমাৰ প্ৰশ্ন বহু লোকৰ প্ৰশ্ন ইয়ে বিশেষ পৰিস্থিতি এবাৰ আমি এই ইলেকশন যা দেখিলে এইটাত মানে অতীতৰে কেব দেখা যায় নালাগে এই ইলেকশন পইচা দৃষ্টি কও নে আও গোটেই দৃষ্টি ক'তো গোটেই ইলেকশ্যন ইঞ্জিনিয়ৰি শব্দ ব্যৱহাৰ কলে শান্তি বাবু মই গত কালি ঠাইত আগতে এই শব্দটা শুনিছো ইলেকশ্যন ইঞ্জিনিয়ৰিং বিজু জনা দল এটা গোটেই নূশীৰে কল তো কেবে আপনার জিতবা তো যে শৈলী অপনাই পারিব মনা করু কিন্তু সে শৈলী রিন্নতা রাজনীতি রিপাই অলগা রাজনীতি কি আহুরি মানে মানে কোথাও তাহি রাজনীতির দিগ বদলি গণতন্ত্র দিগ বদলি পলিটিকা ওয়ার্কর নহে ওয়ার্কার ওয়ার্কর ইম্পর্টানুয়ে পলিটিকা লিডার বর্তন ইম্পর্ট্যাট নুয়ে কি ইলেকশন ইঞ্জিনিয়ারিং করতলা ନା ମୁଁ ଆପଣଙ୍କର ଏଇଟା ହିଁ ପଚାରିବାକୁ ଚାହୁଁଛି ଆପଣଙ୍କର ଏଇ ଯୋଉ ଆପଣ ପୂର୍ବରୁ କହିଛନ୍ତି କିରୋଧୀ ବିଜେପି ଆପଣ କଣ ଜନସାଧାରଣଙ୍କ ପାଖରେ ପହଞ୍ଚିବାକୁ ପୁରା ଉତ୍ତରଫାଇ କଲାବେଳେ ଉତ୍ତର ଦଉଛି ଅପେକ୍ଷା କର ଯେ ଏଇ ଯୋଉ କଥା ଏଇ ଯୋଉ ନୂଆ କଥାଟି ମୁଁ ତମ ଦୃଷ୍ଟି ଆଣୁଛି ବର୍ତ୍ତମାନ ଯୋଉ ଆମର ଗୋଟେ ଦଳ ନେତୃତ୍ୱ ଅଛନ୍ତି ତାଙ୍କର ବି ଗୋଟେ ଦଳ ନେତୃତ୍ୱ ଅଛନ୍ତି ବିଜୁ ଜନତା ଦଳ ତାଙ୍କ ନେତୃତ୍ୱ

ମୁଁ ନିର୍ବାଚନ ପରିପ୍ରେକ୍ଷୀରେ ବିଜୁ ଜନତା ଦଳ କର୍ମୀ ସାଙ୍ଗରେ ମିଶିଛି ତାରି ମୁଁ ବୁଝିପାରିଲିନି କହୁଛି ସରକାରୀ ଅର୍ଥ ପାଉଥିବା କର୍ମୀ ନା ସରକାରୀ କଣ କାହା କଥା କହୁଛନ୍ତି କର୍ମଚାରୀ କର୍ମଚାରୀ ମୁଁ କହିଲି ଆପଣଙ୍କ ନାଁ କହୁଛି ମାନେ ଆପଣଙ୍କର ବ୍ୟାଙ୍କ ମିତ୍ର କୃଷକ ମିତ୍ର କୃଷକ ସାଥି ଗାଁ ସାଥି ଆଶା କର୍ମୀ ଅଙ୍ଗନବାଡି ପାଚିକା ଅଙ୍ଗନବାଡି ହେଲ୍ପର এই ভাল গোটেই তালিকা অঁ চৌত্ৰিশ ৰণ অ মিছন শক্তি এ আৰমি কে মহ এই যদি যা ভে ইঞ্জিনিয়ৰি কৰা হৈছে

ৰাজকোষ গৰীৱ লোকা কাৰ্যানে যোজনা বজেট নথি যোনা যে যোনা কয় যোনা মোৰ আপোনাক প্ৰশ্ন যা জি কয় আপুনি হিচাপে এই চৌত্ৰিশ জানী কৰ্মচাৰী আগুৰু তাকে শুনো তো আপোনাক কেনেকৈ যে চৰকাৰী দল পাই কল কাম কৰো এই পুৰা ন এতে মানে টেম্পরারি আড়হক এনএমআর এই টাইপর লোক বি আমি কৌতল কোণ প্রিজেআডি অফিসে ভোট বাড়ুছি হ্যাঁ পলিশি সাপোর্ট করুচ ইলেকশন অফিসার সাপোর্ট করুচি সরকারি কলার কথা কৌলু এবে পুরা মাইক্রো ম্যানেজমেন্ট আপনার যাকে কুমত ইলেকশন ইঞ্জিনিয়ারিং এটা এইটা মেকানিজমটা ইঞ্জিনিয়ারিং হয়ে যাই অক্ষয় বাবু মুার উত্তর তো বিজেডি উপসভাপত নেবি কিন্তু এই আপনার বিশ্বাস করছেন যে বিজেডি ইলেকশন ইঞ্জিনিয়ারিং

কালি গেলেভিজন ডিবেট্ৰ কৈছিলি যদি ভাৰতীয় জনতা পাৰ্টি কংগ্ৰেছৰ আজি যেতিয়া ভোট মানে আছিল ধন্যবাদ দবা তাৰ স্পকৰ্চন মানে দেণ্টেন দেৰিট सुरत भली भोल टि स्टुडियो आटलिस्ट बञ्चक रखिचिङ म दल र भावमूर्ति बञ्च रखी दल आज तिरि पैँतिसटा लेखा सीट पाँच एटा एमा सब क्रेडिट दुई हजार मसहार त कल नला बल कौशल नला जिति केमिति आप जहाँ दुई हजार नौ मसहु जति आप विभाजन होला आपणको विजेडि जति बेला आउस्ट कला दुई हजार नलेक्सन लडाइला कि भागु किए नभगु ता घर पाँच टङ्किया दुई हजार टङ्ग नोटा पढुलाउँदै पाँच हजार टा मनी सिधासु एघार वर्ष बार वर्ष तलु सेल्फ हेल्प ग्रुप को गारा गारा दिया ग्रुपको सीधा को पार। कुरा नवीन सीधा पठाइन्छ प्रत्येक नौ अच्छा बारंबार बारंबार बीजेपी तार प्रदर्शन मराबस

তাৰ পাখে বল হেপ ইয়ে কি ইঞ্জিনিৰিলে জিতিগলে କି ଇଞ୍ଜିନିୟରିଂ କରିଥିଲେ ଆପଣ ଦୁଇ ହଜାର ଉଣେଇଶରେ ଆପଣ କଂଗ୍ରେସର ଜାନକ ପଟ୍ଟନାୟକଙ୍କ ଭଳିଆ ସେତେବେଳେ ଯେଉଁ ତତ୍କାଳୀନ ସରକାର ସରକାରୀ କଳ ସମ୍ପୂର୍ଣ୍ଣ ତାଙ୍କ ସାଙ୍ଗରେ ଥିଲା ତାଙ୍କୁ ପ୍ରତିହତ କରିକିରି ବିଜେପି ବିଜେଡ଼ି କମ୍ବାଇନ୍ ସରକାରକୁ ଆସିଲା ଆପଣଙ୍କ ପାଖରେ ଯେତେବେଳେ ପଇସା ନାହିଁ ଆପଣଙ୍କ ପାଖରେ ବଳ ନାହିଁ କୌଶଳ ନାହିଁ କ'ଣ ଷ୍ଟ୍ରାଟେଜି କଲେ ଆପଣ ଲୋକମାନଙ୍କ ହୃଦୟରେ ପଶିପାରିବେ ସେଇଟା ଚିନ୍ତା କରିବାର ଅଛି ସେଇଟା ଆପଣ କିଛିଟା ଚିନ୍ତା କରିଥିଲେ ଦୁଇ ହଜାର ଚଉଦରୁ ଦୁଇ ହଜାର ଉଣେଇଶ ଭିତରେ ଚିନ୍ତା କରିଥିଲେ ବୋଲି କିଛିଟା ପ୍ଲସ୍ ହେଇଥିଲା ସେଇଟା ଆପଣ ଚିନ୍ତା କରିବେ କି ଯେତେବେଳେ ଆଉ କେତେବେଳେ ଫର୍ମ ମିଳିବ ସେଇଟାକୁ ମୁଁ ଆପଣଙ୍କୁ କହିଦେଇପାରିବି ଆପଣ କ'ଣ ଚିନ୍ତା କରିଥିଲେ

ଆପଣ ତ ଦେଖିଛନ୍ତି ବିଜେପି ଭଳି ଶକ୍ତିଶାଳୀକୁ ଧରାଶାୟୀ କଲା ଆପ୍ ଆପଣଙ୍କର ମାନେ ଦିଲ୍ଲୀରେ ପଞ୍ଜାବରେ ଆପଣ ଦେଖନ୍ତୁ କେଉଁଠି ପ୍ରଦର୍ଶନ କଲା ତାଙ୍କ ପାଖରେ ତ ସ ପଇସା ନଥିଲା ତାଙ୍କ ପାଖରେ ତ ବଳ ନଥିଲା ତାଙ୍କ ପାଖରେ ତ କୌଶଳ ନଥିଲା মানে তাৰপৰা জানে ক্ষমতা কচিলে তাৰ হাতত কল আছো বল আছে আছু তোক জিতিবৰ মনো কি পইচা নাই যদি আপোনাৰ ସେ ଗୋଟାକ ଆପଣ କରିଥିଲେ ଦୁଇ ହଜାର ଚଉଦରୁ ଆପଣ କରୁଥିଲେ ତାଙ୍କର ଇଲେକ୍ସନ ସେ ଗୋଟିଏ ପ୍ରଶ୍ନ ଉତ୍ତର ହଉଛି ସାତ ଦିନ ତଳେ ଆପଣ ଦେଖୁଥିଲେ ପ୍ରମିଳା ମଲ୍ଲିକି ସାହୁ ପର୍ଯ୍ୟନ୍ତ ସେ ଯୋଉ ଖେଳ ମନ୍ତ୍ରୀ ଠୁ ତାଙ୍କର ଯେତେ ମନ୍ତ୍ରୀ ଗାଁକୁ ଭର୍ତ୍ତି କରିଦେଲେ ଲୋକେ ମାନେ କେବେ ଆଗରୁ ନୁହେଁ এই নির্বাচন ভিতরে সাতদিন ভিতরে সেই লোক মানুষ শ্রদ্ধা ভক্তি সমর্থন এত মাত্র বড়ি যাবার বিশেষ কারণ মতো কবে মতো কুতো না সাত দিন ভিতরে বড় আজ্ঞা সে ভোট সে ভোট তাঁর রয়েছে আপনার কংগ্রেস শুনু এটা শুনো ঠিক আছে ঠিক আছে আমি ব্ৰেক নিজা ব্ৰেক যি অক্ষয়বাবু যি কথা কৈছিলে তাৰ উত্তৰ সুৰত দে কিন্তু অক্ষয়বু উত্তৰ আপোনাৰ কিন্তু আপোনাৰ যি কথা কৈছিলে ইলেকশ্যন অভিযোগতা তাৰ উত্তৰ পচন্দবে এতিয়া সময় হৈছে ব্ৰেক ব্ৰেক স্বাগত

হজার হাতি বড় সহ সবথার বল হো হজার গধর বড় সহ সান তুই হাতি হবু না গধ হবু তুই নিজে জাণু মুুফ করে দে নবীন বাবু এই ইলেকশনটার আউরি প্রুফ হয়ে গেল এবং নিজে কিন্তু নবীন বাবু থাক এটি যেকোন দল আসন্তু হারিযেবে ল গোটে শুট চাহ

এই কৰি মানি যাব জজ কৰিদে লোক দেখিলে যে এই নদী ৰীপণ থাক আম ওড়েৰে যি কাৰ্য কৰি দেখাইছিল নাৰী মানে সভাৰে মোৰ প্ৰশ্ন হ'ব ইলেকশ্যন ইঞ্জিনিয়ৰি বা নবীন আপোনাৰ যা কথা কৈছে নবীন বাবু ৰ পাছৰে ইলে ইঞ্জিনিয়ে কাম কাল সেই ইলেকশ্যন ইঞ্জিনিয়ৰ গ্ৰাউণ্ড লেবুলৰ বত্ৰিছ চৌত্ৰিশ জৰকাৰী অধিকাৰী যাৰ প্ৰমাণ হৈ গল পঞ্চায়ত ইলেকশনৰে এই ইলেশন ৰ নিশ্চিত প্ৰভাৱিত কৰিব গা আম কৌৰ কোন আছে নাই আলোচনা যা অভিযোগ হওক

মো বিজেপি রখপাত্রেতা নীতি নেতৃত্ব বিনা জনতা নির্ণায়ক ভূমিকা নেই আপনার সববেচন বিজেপি হচ্ছে ক্যাডর ভিত্তিক পার্টি যেতবে চৌদার উনিশে নরেন্দ্র মোদী চেহেরা সারা ভারতবর্ষে দেখেলে সেতবে লোক তা বিপুল সমর্থন দে এন ডিএ বিপুল পরিমাণে জিটিলা বিজেপি মধ্যে বিপুল পরিমাণে জিতি তাহলে আপনার ওড়িশার নেতৃত্ব কি আপনার কাহ

তে সেই যি কি কৌশল থাকিল বিজুবুকৰ চপল গোড়ি মাটি চৈলে জিতিব তাৰপৰা কি ৰণকৌশল গ্ৰহণ কলে চিনিঅৰ লোক আৰু যুৱ ছাত্ৰৰ কম্বিনেচন যুৱক অগ্ৰাধিকাৰ দি সেই যি কম্বিনেছন কৰি লুৰু মাহপাত্ৰ অনাান্যিনি লিডৰ সমস্ত যুৱ ছাত্ৰৰ কম্বনেচন ল' আন্দোলন গঠন হ'ল যি তিয়াৰ মুমেণ্টম তিয়াৰ হ'ল সেই প্ৰভাৱৰে আমি আছিলো তে সেই সংগঠনৰ প্ৰভাৱ তে আমি ক'ত না ক'ৰ আজি জানকী বাবুক আবচেন্স ফিল কৰু কংগ্ৰেছ দল তুমি জানকী বাবু ৰণকৌশল অভাৱ ফিল কৰু ৰণকৌশল অভাৱ ତେଣୁ ଆମେ ଯେତେବର୍ତ୍ତ ଜାନକୀ ବାବୁଙ୍କ ରଣକୌଶଳ ଆଡ଼ପ୍ଟ କରିବୁ ସେହି ଜାନକୀ ବାବୁ ସେହି ରଣକୌଶଳ ଆଡ଼ପ୍ଟ କରିକି ବିଜୁବାବୁଙ୍କୁ କ୍ଷମତାରେ ଦୂରେଇ ରଖିଥିଲେ ଆଜି ବିଜୁ ପଟ୍ଟନାୟକଙ୍କ ନାଁରେ ଗଠିତ ଦଳକୁ ଯଦି ଚ୍ୟାଲେଞ୍ଜ କରିବ ତାହେଲେ ଜାନକୀ ପଟ୍ଟନାୟକଙ୍କର ରଣକୌଶଳରେ

কেন্দ্ৰ ৰাজ্য নেতা নহাংতি আমন নেতা আজি ছাডিকি বিজেডি বিজেপি জাও

অপে এই যি পচাৰিলে যি প্ৰশ্ন আলোচনাৰে আমাৰ আগু আছে পচাৰিলে ইউজ মৌলিক প্ৰশ্ন এই যি বিপৰ্যয় স্থিতি বৰ্তমান হৈ যৰ্যজনক স্থিতি এ পাৰ্থস্থিতিৰে ই কথাৰ প্ৰাসংগিকতা বহুত অঁ গত কালি আজি আলোচনা ভিতৰত বিভিন্ন চেনেল এই কথা বি আছে যে প্ৰকৃততে যুদ্ধ জিতিব সেনাপতি দৰকাৰ সেনাপতি নিজে সবু লোকে কিন্তু সেনাপতি নেতৃত্বতো যুদ্ধ জিতি যাব কা ভৰসাৰে তো তলকৰ্মী ল'ব ই কথা আচিলা মু কথাৰ বহুত প্ৰাসংগিকতা অম পাখে নেতা নহয় এমি নুহে কিন্তু আমি তাক পোজ কৰি পাৰিলো কি আমাৰ সেনাপতি এই বুলি এই মানে মনে কোনো আমাৰ জে প্ৰমুখ শীৰ্ষ নেতৃত্ব ৰাজ্যু অনুপস্থিত এই নিৰ্বাচনত ভাগ নিপাৰি নাহি সিধাচখ বা অধিক সময় দেই পাৰি নাহিযুক্ত ধৰ্মেন্দ্ৰ প্ৰধান যাংক প্ৰসংগৰে কালি ঠাই আজি পৰ্যন্ত আলোচনা চলিছে যে যি প্ৰত্যেক যি জিলা পৰিষদ আমি দুইশ সতানবে হলো পৰৱৰ্তী অৱস্থাত দুই হাজাৰ উনৈশৰ যা লৈ যি লেবুলৰ হেৰি ইভৱ হৈছিল তেনাপতিত্ব কাৰণুৰু এই কথা গণমাধমাৰ বিশ্লেষক মানে বি কালি ঠাৰু আজি পৰ্যন্ত কওঁ হুয় যদিও আমাৰ পাৰ্টি কলেক্টিভ লিডৰশিপ আৰু কাডৰ বেষ্ট পাৰ্টি সেই নাই কিন্তু সবুদিন যুদ্ধপাই ধুতৰাষ্ট্ৰ দুৰ্যোধন সময়ত ঠাইলৈ সেইদিনৰ সেনাপ্ৰি কি প্ৰাসংগিক আৱশ্যকতা অ কথাৰে বোধে আমুক আত্মসমীক্ষা বৰ্তন কৰিব পাৰিব আমি কোন বাৰ্তা দেৱাৰে ক'ত ত্ৰুটি কলো কি যে আমি কাহ নেতৃত্বৰে ল'চু বুলি

जो धर्मेंद्र प्रधान इलावा सी नेता आनी पाइलानी साधारण एमपी पी एम एल ए धरिकी निर्वाचन जित्या पंचायत इलेक्शन जितेवली लागला आउ आव... আগুর কিছু প্ল্যানিং নাই বিজেপি লাস্ট মুভমেন্ট সব প্ল্যানিং করে গলু এই প্ল্যানিংটা কিন্তু বিজেপি মুখ্য কোশ্চিন কংগ্রেস মুখপাত্র স্যার আপনার দীর্ঘ বাইশ বর্ষ হয়ে যাবি শাসন দল মানে শাসক ক্ষেত্র বাহারি অনেক ক্ষমতার দূরের আপনার ইলেকশন হার সহ প্রত্যেকটা অমানত হরাও কিন্তু কংগ্রেস দল

दुईमत तो अच्छा आंख देख स्ट्राटेजी क्या दुम दुई हजार सीट रे कीटा संख्या रे हमें आम कहीं हारूँ से एक सीट जो एक सीट कुजू जनता दल रोक आसिकी कंग्रेस में सामिल होती सीट ने एक ति सीट्र प्रभाव में चौष्टा सीट हर सो, अच्छा। से, से जिनसा जो दुईमत तो समस्ते कहते प्रभाव में कौन होता दुई हजार चारे दुई हजार चार पर जानक्रमें कहीं आज क्या कौ दुहार चार पर जानक्र आवश्यकता अनुभूति आम अनुभव करुँ

যে আমি লোকা কাপ্টেন মানুহ দায়িত্ব দেকি নিৰ্বাচন ল'ড়াৰ এম পি এম এল এ মোক দায়িত্ব দিয়া যায় কাণ্ডিডেট মানুহে দায়িত্ব দিয়া যায় আপোনাৰ যোন কথা এতিয়া কওঁ এই নিৰ্বাচনৰ ফলাফল দেখিলাপেৰে হুতা ষ্ট্ৰাটেজি ঠিক থাকে কি ভুল ইতি না শেষ মুহূৰ্তৰ প্ৰস্তুতি থাকে মই একমাত্ৰ নহয় কাই ক'লে অশীদিনি আমি মমিটা মেহেৰ কেছু কণ্টিনু কলোঁ এইবিলাক তা চার্জশিট পরবর্তী রায় আসবি আপনার প্রসঙ্গ কী গাঁরে কাম দে আসবি সে কিন্তু আপনার একথা স্বীকার করছেন যে স্ট্রাটেজি কোটি না কোটি ভুল সমীক্ষা বড় কথা হচ্ছে যে বিরোধীকর কণ কসঙ্গি লোক পাখ্য যাওয়ার কথা আপনার দেখি বিগত কিছু দিন ধর কিছু মাছ তেলে মমিতা প্রসঙ্গ পুরা উঠিলা পড়ে মমিতা প্রসঙ্গ তা সহ মহাঙ্গা প্রসঙ্গ লা ଆବାସ କଳିଥିଲା ଲୋକ ଗାଁ ଗହଳିରେ ପକ୍କାଘର ପାଉନଥିଲେ ସେ ତାକୁ ଥିଲା କେନ୍ଦ୍ର ଯୋଜନା ହଡ଼ପ ଗୋଟେ ପ୍ରସଙ୍ଗ ଥିଲା ଇଏ କାଳିଆ ଗୋଟିଏ ପ୍ରସଙ୍ଗ ବିଜେପି କରିଥିଲା କଂଗ୍ରେସ ମଧ୍ୟ କରିଥିଲା ଯେ କାଳିଆ ଟଙ୍କା ଉତ୍ତେ ସବୁ ପ୍ରସଙ୍ଗ ଥିଲା ଗାଁରେ କିନ୍ତୁ ଏସବୁ ପ୍ରସଙ୍ଗ ଭୋଟରଙ୍କ ପାଇଁ ଗୌଣ ହେଲା କାହିଁକି দেখ মানে আপনার গোটা রাস্তার যেত জনি করুক লক্ষ্যটা পরেক্ট রা দরকার এবং যাত্রাটা পুরো আপনার সমান্তর গতি রা দরকার এবং আপনার কোণে জায়গার লক্ষ্য ভ্রষ্ট হবেনি যাই আপনার লক্ষ্যস্থল পচবে এই যে ইস্যু প্রসঙ্গ গুড়া কহিলেন এ প্রসঙ্গ গুড়া কী হাজার উনিশ পরর প্রসঙ্গ গুড়া ছিল তা প্রসঙ্গ প্রসঙ্গ। সেই হাজার উনিশ পরর প্রসঙ্গ ଦୁଇ ହଜାର ଉଣେଇଶ ପୂର୍ବରୁ ବିଜେପି ଯେଉଁ ପ୍ରସଙ୍ଗ ନେଇକି ଯାଉଥିଲା ବା କଂଗ୍ରେସ ଯେଉଁ ପ୍ରସଙ୍ଗ ନେଇକି ଯାଉଥିଲେ ସେ ଅନେକ ପ୍ରସଙ୍ଗ ଥିଲା ପ୍ରସଙ୍ଗ ଥିଲା ଆପଣଙ୍କର ଚିଟ୍ଫଣ୍ଡସ୍ କାମ ଯେଉଁଥିରେ ଆପଣଙ୍କର ପାଖାପାଖି ଓଡ଼ିଶାର କୋଡ଼ିଏ ଲକ୍ଷ ଲୋକ ତା ଦେହରେ ଆଫେକ୍ଟେଡ଼ ହୋଇଛନ୍ତି କୋଡ଼ିଏ ଲକ୍ଷ ଜମାକାରୀ ଇନଟୁ ଚାରି ହିସାବ କରନ୍ତୁ ଆପଣଙ୍କର ଅଶୀ ଲକ୍ଷ ଲୋକ ପ୍ରଭାବିତ ହୋଇଛନ୍ତି ଓଡ଼ିଶାରେ ଆପଣଙ୍କର ଖଣିଜ କାମ ଥିଲା আপোনাৰ বেকাৰী সমস্যা ওলাইছিল প্ৰতী আত্মহত্যা কৰোঁ প্লিজ গোটেই কথা শুনানে ইলেকশ্যন ইঞ্জিনিয়ৰিং কথা কৈছিলে তেতিয়া বিজেপি ইলেকশ্যন ইঞ্জিনিয়ৰিং কৰো সেই কথা কিবি ইলেকশ্যন ইঞ্জিনিৰিং সোচিয়েল ইঞ্জিনিয়ৰিং আমে গোটেই যাদুৰ ছড়ি নুহে যিটো ধৰি মানে যাদুৰ ঝৰি ভোট আনে ইকন ইঞ্জিনিয় এই ভাল যাদুৰ ছুনিয়ে ছাৰ এই যাদুৰ ঠিক বহুত মাহত্য অংগ কুকু যি ত বিজেপিৰ তেতিয়াহ'লে যে ষ্ট্ৰাষ্ট মানে ঠিক ধৰ্মেন্দ্ৰ প্ৰধান যি মিছন শক্তি কৰি যদি মাছ কৰিব পাৰিব আমাক ইঞ্জিনিয়ৰি কৰিব পাৰিব ধৰিলে আপোনাৰ চিট ফণ্ডস কাম প্ৰতি চিবি আই অফিচ আগতে বিজেপিৰ কিছু ব্যানৰ পোষ্ট মানে ইয়ে ধৰি কৰোঁ তাৰ দ্বাৰা ইমোটিবি অশী লক্ষে উজা যোজনাৰ সতুৰি লক্ষিছিলে যি নিগেক্ট কৰোট্ৰাল

গোটাই ৰাজ্যৰ শাসন ক্ষমতা আছে অশেণ্ট ᱥᱠ 42% % ভোট দরকার কংগ্রেস বি অতীতর উদাহরণ আছে 33% ভোট বি আছে যেতে বিজেপি অন্যান্য শক্তির যে ভোট বিভাজন होतला तो ए माने 2002 মসিয়ার 41% ভোট পাইতেলে আপনকর পঞ্চায়েত ইলেকশন লে আর জো লোকটি সামনা কো আসিতলা তা কো নেতৃত্ব নেকি কি জানেক পর নে পর আর জন নেতৃত্ব তেতেলে তা কো ঠিক 2004 নির্বাচন পূর্বু তা কো রাস্তা দেখিয়ে দিলে তো গোস্টি কন্দল এক গুড়া কো বিরোধী দল মান কো গোস্টি মাছি আপোন স্পেসিফিক গুড়া কোশ্চেন পচালিবি যে কোন কোন কারণ থলে আপন তে পয়েন্ট वाइज কই দেবে এবে কিদু জো কথা আপন যেন যাতে মণ্ডি প্ৰসংগ থকা ব্যৱস্থা প্ৰসংগ থাকিল আপোনাৰ লোক যাই পাৰিলে নাই

প্ৰশ্ন হ'ব পঞ্চায়ত নিৰ্বাচন কাষকি এই চিটফ প্ৰসংগ ৰকেত গা আখেডা যি ফলাফল আছিলে মূল কথা কলে

ফল নিৰ্চন কি নিশ্চিতা হাই মৰা কিন্তু গোটেই কথা কিবি আপনারা ওয়েস্টবেঙ্গল দেখুন কম্যুনিষ্ট বা তাহলে দি হাজার টঙ্কা লেখা দরম দিয়ে ক্যাডর রাখিলে সে সব ব্যবস্থা করতে যদি প্রতিহত করি মমতা বানার্জী আসলে গোটা সিট আপনি ভাঙিপারে আপনার কিন্তু ভাঙি পাই কে যে ইয়ে গাঁ আখড়ার যে সংকেত দেহরী ভোটর ভোট দেবে মাসে পরে তার প্রভাব কম রা উপরে নজর রেব हमेशा महापंचायत को एटर चाहिए